Hello friends, welcome to my channel. মই মোৰ আগৰটো ভিডিও টাইম এণ্ড ৱৰ্কৰ কেইটামান এক্সাৰসাইজ কৰিছিলোঁ আৰু আজি এইটো ভিডিওত আমি আৰু কেইটামান এক্সাৰসাইজ কৰিম। সো আজি ফাৰ্স্ট এক্সাৰসাইজটো দিয়া আছে A and B undertake to do a piece of work for rupees 600. A alone can do it in 6 days while B alone can do it in 8 days with the help of C. They finish it in 3 days. Find the share of each. So কি ক'লে A and B undertake to do a piece of work for rupees 600. A আৰু B এ যদি কিবা এটা কাম কৰে সেই কামটো তেওঁলোকে চাৰ্জ কৰে পইচা কিমান ল'ব 600. A alone can do it in 6 days মানে সেইটো কাম A অকলে কৰিব পাৰে 6 দিনত while B alone can do it in 8 days আৰু B এ সেইটো কাম অকলে কৰিব পাৰে 8 দিনত with the help of C. কিন্তু যদি হে সিৰ সহায় লয় তেন্তে হেতু কাম কমপ্লিট হয় 3 দিনত in 3 days. So find the share of each. তেন্তে প্ৰত্যেকৰে ইয়াত শেয়াৰটো কিমান হ'ব? So first আমি উলিয়াব লাগিব কাৰণ ইয়াত দিয়ে থোৱা আছে A আৰু B ৰ 1 day work. First আমি উলিয়াব লাগিব C ৰ 1 day work. C এনো এদিনত কিমান কাম কৰে? So চাওচোন আহক আমি এতিয়া ফাৰ্স্ট উলিয়াই লওঁ C ৰ 1 days work. C এনো কিমান কাম কৰে এদিনত? So C's 1 days work will be kiman? Here there is 1/3 2. It 1/3 yes. So 1/3 it minus hobo. Kar logot 1/6 by plus 1/8. So 1/6 plus 1/8. Then data korok etu. আমি ইয়াৰ এনসাৰ পাম 1/24 কৰি চাওক আপোনালোকে উলাব 1/24 হৈ গল সো এটা নেক্সট উলিয়াব লাগিব ABC ৰেশিও অফ देयर 1 days work মানে ABC ৰেশিও উলিয়াব লাগিব এদিনৰ সো উলিয়াও ৰেশিও অফ देयर 1 days work কাৰ ABC So A is to B is to C মানে কিমান হ'ব A কিমান দিয়া আছে A2 1/6 is to 1/8 is to 1/24 হৈ গল এখান লাগে সো এতিয়া আমি ইয়াৰ পৰা কি পাম 4 is to 3 is to 1 হৈ গল উলালে এখান লাগে হল মুহাৰিছো এতিয়া থাকক বাৰু কি পালো 4 is to 3 is to 1 হয়ছো আছে মনত হৈ গল নেক্সট কি কৰিম সো এতিয়া হক আমি ফাৰ্স্ট উলিয়াই লওঁ A শেয়াৰটো সো কিমান হ'ব A shares will be total কিমান দিয়া আছে পইচা 600 so 600 into কিমান হ'ব A কিমান পায় 4 so 4 আৰু ইয়াত মুঠ কিমান আছে হা টোটাল কিমান আছে 4 3 1 টোটাল 8 আছে 7 8 so A2 পা আমি आंसर পাই যাম এটো হ'ব 1/2 so ইয়াক যাব so आंसर হ'ব 300 হৈ গল আমি ইয়াত এৰ কি পাই গলো 300 নেক্সট আমি এটা উলিয়াব লাগিব বিৰ উলিয়াও same
কে হ'ব ইয়াত মেথডটো সেইটো হ'ব 600 600 দিয়া আছে বাকি ইয়াত বি এটোহে আছিলে সো 3 আহিব আৰু ইয়াত টোটাল আছে 8 হৈ গ'ল সো কিমান হ'বগে টেট কৰি চাও হ'ব 300 দুই কৰিলো 1 4 আকৌ 2 আকৌ ইয়াত 150 সো আকৌ ইয়াত কৰিলো 2 75 75 into 3 answer 225 হ'ব এতিয়া আমি উলিয়াব লাগিব সিৰিজ এয়াৰ তে সিৰিজ এয়াৰ কেনেকৈ উলিয়াম সো সিৰিজ কিমান হ'ব 600 minus a to a আৰু b আমি প্লাস কৰি চাওচোন কিমান হ'ব 525 so answer hobo 75 rupees so etu hoy gol series here so a pai gol 300 b pai gol 225 and c pai gol 75 etu answer hoy gol muharisu এতিয়া হক নেক্সট কোৱেশ্চন হলে আৰু ইয়া দিয়া আছে যে a can do a piece of work in 7 days of 9 hours each and b can do it in 6 days of 7 hours each how long will they take to do it working together 8 to 5 hours a day so আমি এটা ফাৰ্স্ট উলিয়াব লাগিব যে a হেতু কাম কিমান ঘন্টাত কমপ্লিট কৰে a b a আৰু b এ মানে কিমান ঘন্টাত হেতু কাম কমপ্লিট কৰে আমি এটা উলিয়াব লাগিব সো কি হ'ব যে a can complete the work কিমান হ'বগে so a can complete the work কিমান হ'বগে ইয়াত দিয়া আছে 7 দিন আৰু ইয়াত দিয়া আছে 9 hours each so ইয়াত total hours কিমান হ'বগে 7 into 9 যদি হে এদিনত 9 hours কৰে তেন্তে 7 দিনত so 9 into 7 হ'ব 9 hours into 7 days so আমি ইয়াত এতিয়া পাই যাম total hours so কিমান হ'বগে 63 hours in the same way we can evaluate b also so b can complete the work কিমান হ'ব দিয়া so ইয়াত দিয়া আছে 6 days of 7 hours is so 6 into 7 so 42 hours হ'ব হৈ গ'ল so ইয়াত আমি a কি পাই গলো 63 hours and b পাই গলো 42 hours হৈ গ'ল so এতিয়া আমি উলিয়াব লাগিব যে ঘন্টাত কিমান কৰে a আৰু b এ so a এর 1 hour a মানে 1 hour কিমানখিনি কাম কমপ্লিট কৰে আৰু b এ কিমানখিনি কমপ্লিট কৰে আমি এটা উলিয়াব লাগিব so a is 1 hours work কিমান হ'ব কিমান হ'ব 1 by 63 and b কিমান হ'ব 1 by 42 1 by 42 এখিনলৈকে লিখি লও সো এতিয়া আমি উলিয়াব লাগিব যে যদি হে a আৰু b এ একেলগতে কাম কৰে তেন্তে ঘন্টাত তেওঁলোকে কিমানখিনি কাম কমপ্লিট কৰিব পাৰে সো কি হ'ব a plus b is 1 hours work so hobo
1/63 plus 1/42. So এটা LCM উলিয়াওক so হবগে 126 হব so ইয়াত হবগে 2 ইয়াত 3 so 5/126 হব হল এখিনিলৈকে মুহাৰিছো এতিয়া আমি নেক্সট উলিয়াব লাগিব যে যদিহে ঘণ্টাত তেওঁলোকে A আৰু B একেলগতে কাম কৰি কমপ্লিট কৰে 5/126 তেন্তে সেইটো কাম তেওঁলোকে একেলগতে কমপ্লিট কৰিব 126/5 আৱাৰ্ছত so এটো কি হ'বগে যে both will finish the work in so আমি নেক্সট কি কৰিব লাগিব so ইয়াত দিয়া আছে যে working together তেওঁলোকৰ ইমানখিনি সময়ত ইমানখিনি আৱাৰ্ছত কি হয় এদিনত মানে how long will they take to do it working together ইমান আৱাৰ্ছ a day যদিহে তেওঁলোকে এদিনত ইমানখিনি আৱাৰ্ছ কাম কৰে তেন্তে এই গোটেইখিনি কাম তেওঁলোকৰ কিমান দিনত কমপ্লিট হ'ব মানে কৰি হৈ গ'ল how long will they take so আমি কি কৰিব লাগিব যে এটো হবগে 126/5 divided by এটো ভাঙি দিও 40 42 42/5 হবো so এটা a টুক 6/5 into 5/42 কৰি দিও 5 গুচি গ'ল so answer 3 so your answer কি হ'ব 3 মানে 3 days হৈ গ'ল মানে এটো হ'ব কেতিয়া 126 divided by 42 and 5 cancel out হৈ গ'ল so 126/42 answer হ'ব 3 days আশা কৰো ভিডিওটো অলপ হলেও হেল্পফুল হ'ল আপোনালোকৰ বাবে আৰু মই নেক্সট আকৌ আনিম ভিডিও so আজিলৈ ইমানেই থ্যাংক ইউ আৰু মোৰ এই চেনেলটো চাই যাব বুলি মই আশা ৰাখিলো